নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো জলসখী পদৰ বাবে আবেদন কেতিয়া হ'ব আৰু দৰমহা কিমান কোনে কোনে আবেদন কৰিব পাৰিব। ইতিমধ্যে ভাৰত চৰকাৰে গ্ৰহণ কৰা জল জীৱন মিছন এখন অতি বৃহৎ আঁচনি হয়, যিখন আঁচনিৰ কাম ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত এতিয়া চলি আছে। বিশেষকৈ ভাৰতবৰ্ষৰ উত্তৰ প্ৰদেশত আমি সকলোৱে গম পাইছোঁ যে উত্তৰ প্ৰদেশত জল জীৱন মিছনৰ কাম অতি দ্ৰুতগতিত চলিছে। ইতিমধ্যে উত্তৰ প্ৰদেশত জলসখী পদৰ বাবে বিজ্ঞাপন প্ৰচাৰ কৰা হৈছে আৰু 20,000 জলসখী বিচাৰি আবেদন পত্ৰ বিচৰা হৈছে। এতিয়া এই জলসখীসকলে কি কাম কৰিব লাগিব প্ৰথম আমি সেই সম্পৰ্কে আলোচনা কৰোঁ। প্ৰথমতে সেই অঞ্চলৰ দৰিদ্ৰ পৰিয়ালৰ যিসকল ব্যক্তি আছে তেখেতসকলক বিশুদ্ধ খোৱা পানীৰ যোগান ধৰা। গতিকে জলসখীসকলে প্ৰথমে এই পৰিয়ালবোৰ চিনাক্ত কৰিব লাগিব। চিনাক্ত কৰি তেখেতসকলক জল জীৱন আঁচনিৰ সুবিধা প্ৰদান কৰিব লাগিব। অৰ্থাৎ তেখেতসকলে প্ৰথমে তালিকা প্ৰস্তুত কৰিব লাগিব। জলসখীসকলে যিসকলে এই আঁচনিৰ আণ্ডাৰত জল পাব তেওঁলোকে যিহেতু মাহেকীয়া এটা বিল দিব লাগিব। সেই বিল সংগ্ৰহটো হ'ল জলসখীসকলৰ অন্য এটা গুৰুত্বপূৰ্ণ কাম। গতিকে জলসখীসকলে বিশেষকৈ অঞ্চলটোত এই প্ৰকল্পটোৰ কাম কেনেদৰে চলিছে আৰু প্ৰকল্পটোৰ সুবিধা সকলোৱে লাভ কৰিছে নে নাই সেই সম্পৰ্কে চোৱা চিতা কৰা, বিল সংগ্ৰহ কৰা, এইখিনি কামেই তেওঁলোকে কৰিব লাগিব। এতিয়া জলসখীসকলৰ দৰমহা বিশেষকৈ উত্তৰ প্ৰদেশ চৰকাৰে যি বিজ্ঞাপন ঘোষণা কৰিছে তাত 6,000 টকাকৈ দেখুওৱা হৈছে। সেইফালৰ পৰাও এইটো নিশ্চিত যে জলসখীসকলৰ দৰমহা 6,000 টকাৰ তলত কেতিয়াও নহয়। গতিকে যিসকল আত্মসহায়ক গোটৰ সদস্যাই ভাবি আছে যে আমি জলসখী হ'ম, তেখেতসকলে তেখেতসকলৰ ব্লকত VO CLFৰ লগত যোগাযোগ ৰাখক। বিশেষকৈ পঞ্চায়ত লেভেলত তেখেতসকলে অকণমান যোগাযোগ ৰাখক। যিহেতু জলসখীৰ পদটোৰ বাবে আমাৰ অসমত বিজ্ঞাপন প্ৰচাৰ কৰিবনে নাই সেই ক্ষেত্ৰত আমি নিশ্চিত নহয়। কিন্তু এইটো কথা ঠিক, অলপ দিনৰ আগতে জলসখী বুলি নহয় যে জল জীৱন মিছনৰ আণ্ডাৰত বহুতো আত্মসহায়ক গোটৰ মহিলাক বিশেষ প্ৰশিক্ষণ দি থোৱা হৈছে। গতিকে সেইসকল মহিলাকে জলসখী হিচাপে লয় নে নতুনকৈ আবেদন পত্ৰ বিচাৰে সেই কথাটো এতিয়ালৈকে নিশ্চিত নহয়। কিন্তু এই কথাটো নিশ্চিত যে অসমতো জলসখীসকলক নিযুক্তি দিয়া হ'ব। গতিকে জলসখী পদৰ বাবে আবেদন কৰিব বিচৰাসকল সচেতন হৈ থাকক আৰু যেতিয়াই এই ক্ষেত্ৰত আবেদন পত্ৰ বিচৰা হ'ব তেতিয়াই তেখেতসকলে তেখেতসকলৰ যিখিনি যোগ্যতা আছে সকলো উল্লেখ কৰি তেখেতসকলে এপ্লাই কৰিব। আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।